Hey guys, hi, welcome back to my YouTube channel. Aha kore apnalo sokoloe bhale ase aru muru bhale. Aji hoise Navami puja aru aji mur birthday. To mur eto hoise 11 iPhone 11 hoy. To mur aha asile pro eta loar. To 11 gol, 12 gol, 13 gol, 14 gol, 15 gol. To notun ke launch hoise 16. To mur iman bosor lagi gol poisa kita guthabo karone. To moi finally lololo 16 pro. For my birthday, গতেই লৈছিলোঁ দুদিনমান কিন্তু রিভিল টু মাস বার্থডে দিনাখন কৰিব খুজিছিল হেভাবে আজি আপোনালোকক দেখাম মোৰ 16 প্ৰো টো তো এটো আহি গল মোৰ আইফোন 16 প্ৰো তো মই গতেকিনি আপোনালোকক ডিটেইলছ দিম অলৰেডি মোৰ খোলা হৈ গৈছে তথাপিও আপোনালোকক দেখাওঁ কাৰণে এবাৰ খুলিছোঁ আহা এটো হৈছে মোৰ 16 প্ৰো যেহেতুকে খোলাই আছিলে দেখিছেনে ডেজাৰ্ট কালাৰটো নতুনকৈ লঞ্চ হৈছে এইটো কালাৰ কেনেকুৱা লাগিছে নিশ্চয় জনাব মই এইবোৰ মানে প্ৰটেকশ্যনৰ এইবিলাক চব লগাই কৰিয়ে আনিছিলোঁ মানে দোকানখনৰ পৰা অনাৰ দিনাখনে তো ইয়াতে কভাৰ এইটো আৰু ইয়াৰ লগততো অনলি কেবুলডালহে পাইছিলোঁ তো বাকীখিনি চব কিনিলোঁ আৰু এইটো 16 প্ৰত বনাই আছো মই ভিডিঅ' কোৱালিটি চাওক কিমান ডিফাৰেঞ্চ দেখিব পাৰিছে কিমান ডিফাৰেঞ্চ তো এইটো হৈছে ফ্ৰণ্ট কেমেৰা মই বেক কেমেৰা তুলি কৰি দেখাই আছোঁ বেক কেমেৰাটোতো আৰু ধুনীয়া হয় এইটো বেক কেমেৰা কেনেকুৱা পাইছে কোৱালিটিটো একদম জনাব আপোনালোকে কমেণ্ট কৰি তো ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অ'কে বাই আজিৰ কাৰণে আহিছোঁ